Hey guys, welcome to Education for You. Guys, today's class we will discuss again some MCQs of Indian polity. So Indian polity is one prashna ami aji video tut alochona korim aru apunar ei prashna keta SSC CHSL aru apunar postal exam SSC CHSL postal aru logote DEE exam or karone apunaloke sabo pare Assam police to eketa kamot ahibo. Okay, so arambho koru aji video tu. প্রথম প্রশ্নটো হৈছে আপোনাৰ হু ইজ দ্য এক্সিকিউটিভ হেড অফ দ্য ষ্টেট অফ ইণ্ডিয়া তো ষ্টেট অফ ইণ্ডিয়া ইণ্ডিয়াৰ এক্সিকিউটিভ হেড কোন কাবুলি কাক কোৱা হয় মানে এক্সিকিউটিভ হেড প্ৰাইম মিনিষ্টাৰ প্ৰেচিডেণ্ট এণ্ড ফাইনেন্স ছেক্ৰেটাৰী এই তিনিগৰাকীৰ কোনগৰাকী এক্সিকিউটিভ হেড বুলি কোৱা হয় কাৰেক্ট আনচাৰ হ'ব আপোনাৰ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া তো প্ৰেচিডেণ্ট অফ ইণ্ডিয়াক হেড অফ দ্য এক্সিকিউটিভ বুলি কোৱা হয় আৰু এইটো আৰ্টিকল নম্বৰ 51 মতে দেন লিটাৰেল মিনিং অফ দ্য টাৰ্ম কিয় ৱাৰেণ্টো এই টাৰ্মটোৰ লিটাৰেল মিনিং কি হয় অপশ্যন দিয়া আছে উই কামাণ্ড টু ফৰবিড বাই হোৱাট অথৰিটি অৰ ৱাৰেণ্ট কৰেক্ট আনচাৰ আপোনাৰ নম্বৰ চি চ' কিয় ৱাৰেণ্টো এইটো এটা এই এই লেটিন ৱৰ্ডটো এইটো এটা লেটিন ৱৰ্ড হয় চ' ইয়াৰে মিনিং হৈছে আপোনাৰ এইটো ইট ইজ আ ৰিট ইছ্যুড উইথ আ ভিউ টু ৰেষ্ট্ৰেইন আ পাৰ্চন ফ্ৰম হোল্ডিং আ পাব্লিক অফিচ টু হুইচ হি ইজ নট এণ্টাইটেল অ'কে এতিয়া কিয় ৱাৰেণ্টো মানে আপুনি বাই হোৱাট অথৰিটি অৰ ৱাৰেণ্ট কি অথৰিটিত কাৰ কিহৰ ভিত্তিত কি কি পাৱাৰত বা ৱাৰেণ্টত তেওঁ এটা অফিচ হোল্ড কৰি আছে অ'কে চ' এইটো এইটো এটা কিয় ৱাৰেণ্টোৱে কি কয় যে কেনেদৰে এগৰাকী ব্যক্তিক ফেকলি তেওঁ যদি কিবা এটা পজিশ্যন বা অথৰিটি হোল্ড কৰি আছে তেতিয়াহ'লে তেওঁক তাৰ পৰা ৰেষ্ট্ৰেইন কৰাটো কি কৰে কোৱা কিয় ৱাৰেণ্টৰ ৰিটোত লিখা আছে অ'কে চ' ইট ইজ এ ৰিট ইছ্যুড উইথ এ ভিউ টু ৰেষ্ট্ৰেইন এ পাৰ্চন ফ্ৰম হোল্ডিং এ পাব্লিক অফিচ অ'কে হুইচ ইজ নট এণ্টাইটেল টু ডেট পাৰ্টিকুলাৰ পাৰ্চন দেন হুইচ অফ দ্য ফলোয়িং ইজ নট ইনক্লুডেড ইন ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি চ' ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি যি আপোনাৰ ৰাষ্ট্ৰৰ অসমীয়াত এইটো নিৰ্দেশাত্মক নীতি বুলি কয় ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতি চ' এই নীতিবিলাক আপোনাৰ ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতিখিনি আপোনাৰ পাব্লিকৰ কাৰণে নহয় এই নীতিবিলাক গভৰ্ণমেণ্টৰ কাৰণে হয় যাতে গভৰ্ণমেণ্টে কি কৰে ভালদৰে পাব্লিকক ছাৰ্ভিচ প্ৰদান কৰে আৰু যিখিনি আমাৰ কমন পিপলৰ যি আছে যিবোৰ প্ৰব্লেমছ আছে সেই প্ৰব্লেমছবোৰ কি কৰে ছল্ভ কৰে আৰু আৰু আমাৰ ৰাইটছবোৰ আমাৰ অধিকাৰবোৰ আমাৰ হাতত প্ৰদান কৰে অ'কে আৰু সেইকাৰণে ৰাষ্ট্ৰই কিছুমান নিৰ্দেশাত্মক নীতি ফ'ল' কৰিব লাগে চ' আপোনাক তিনিটা অপশ্যন দিছে এই তিনিটাৰ ভিতৰত এই ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিৰ ভিতৰত কোনটো নপৰে প্ৰহিবিশ্যন অফ লিকৰ ৰাইট টু ৱৰ্ক আৰু ৰাইট টু ইনফৰ্মেশ্যন কাৰেক্ট আনচাৰ হ'ব নম্বৰ চি ৰাইট টু ইনফৰ্মেশ্যন এইটো আপোনাৰ ডাইৰেক্টিভ প্ৰিন্সিপালছ অফ ষ্টেট পলিচিৰ আণ্ডাৰত নাহে বাট ৰাইট টু ৱৰ্ক তাৰপিছত আকৌ প্ৰহিবিশ্যন অফ লিকৰ এইবোৰ আপোনাৰ ৰাষ্ট্ৰৰ কি হয় নিৰ্দেশাত্মক নীতিৰ ভিতৰত আহে ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচিত এইবোৰ ৰাষ্ট্ৰই কি কৰিব লগা হয় এইবোৰ চাবলগীয়া হয় অ'কে দেন আপোনাৰ এই যে ডাইৰেক্টিভ প্ৰিন্সিপালছ অফ ষ্টেট পলিচি আমাৰ সংবিধানত উল্লেখ আছে ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতি এইটো আমি কোনখন কাণ্ট্ৰীৰ কনষ্টিটিউশ্যনৰ পৰা লৈছোঁ আইৰিছ কনষ্টিটিউশ্যনৰ পৰা কি কৰা হৈছে এই নীতিকেইটা লোৱা হৈছে আইৰিছ কনষ্টিটিউশ্যন আৰু ইয়াক ক'বলৈ গ'লে কি হ'ব এইটো হোৱাট ইজ DSP ডাইৰেক্টিভ প্ৰিন্সিপালছ অফ ষ্টেট পলিচি ইট ইজ আ ক'ড অফ কণ্ডাক্ট ফৰ দ্য লেজিছলেচাৰ অ'কে চ' DSPs আৰ ক'ড অফ কণ্ডাক্ট ফৰ দ্য লেজিছলেচাৰ চ' লেজিছলেচাৰ যি আমাক শাসন কৰে চ' লেজিছলেচাৰৰ কি হয় এইবোৰ ক'ড অফ কণ্ডাক্ট নীতি হয় যিবোৰ তেওঁলোকে ফ'ল' কৰিব লাগে ইন হুইচ ইয়াৰ নেশ্যনেলিষ্ট কংগ্ৰেছ পাৰ্টি NCP ৱাজ ফাউণ্ডেড নট নেশ্যনেল কংগ্ৰেছ পাৰ্টি দিছ ইজ নেশ্যনেলিষ্ট কংগ্ৰেছ পাৰ্টি NCP কিমান চনত ফাউণ্ড হৈছিল এনচাৰ ইজ নম্বৰ এ ডেট ইজ 1949 নেশ্যনেলিষ্ট কংগ্ৰেছ পাৰ্টি NCP ফাউণ্ড হৈছিলে আৰু এইটো ফাউণ্ড কৰিছিলে এই তিনিগৰাকী ব্যক্তি বাই শৰদ পাৱাৰ PA চাংমা এণ্ড তাৰিক আনৱৰ আৰু তেওঁলোকৰ চিম্বল ইউজ কৰিছিলে ক্লক দেন হাউ মেনি ফাণ্ডামেণ্টেল ৰাইটছ আৰ মেনশ্যন ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ইণ্ডিয়ান কনষ্টিটিউশ্যন কিমানটা ফাণ্ডামেণ্টেল ৰাইটছ মেনশ্যন আছে এণ্ড কাৰেক্ট আনচাৰ নম্বৰ বি ডেট ইজ 600 ফাণ্ডামেণ্টেল ৰাইটছ মেনশ্যন আছে এডুকেশ্যন ৱাজ ইনিচিয়েলি আ ষ্টেট ছাবজেক্ট ৱাজ ট্ৰেন্সফাৰ্ড টু দ্য কনকাৰেণ্ট লিষ্ট বাই এডুকেশ্যন ইনিচিয়েলি এটা ষ্টেটৰ ছাবজেক্ট আছিলে পিছলৈ এইটো কনকাৰেণ্ট লিষ্টত গুচি গ'ল মানে ইউনিয়ন আৰু ষ্টেট দুয়োটাৰ
সাবজেক্ট হৈ গ'ল। সো এইটো কিমান নম্বৰ এমেণ্ডমেণ্টৰ জৰিয়তে কৰা হৈছে? আৰু সেইটো হৈছে নম্বৰ বি, দেট ইজ 42, 42 নম্বৰ এমেণ্ডমেণ্টৰ জৰিয়তে ইয়াক কৰা হৈছে। অ'কে, দেন নেক্সট কুৱেশ্যন, আপোনাৰ কুৱেশ্যন নম্বৰ 7, লেটছ চি which of the following categories of emergency has not been declared so far? Okay, national emergency, financial emergency, emergency due to the breakdown of the constitutional machinery. So yare kuntu itialoke jari kora hua nai amar rashtrot, amar dekhot, and that is number b, financial emergency, jitu bittiyo jorurikalin obosthate itialoke amar rashtrot jari kora hua nai, aru etu article number 360 ullekh ase. Okay, then who appoints ad hoc committee? Ad hoc committee bur committee kune appoint kore, aru etu hoise apunar ad hoc committee appoint kore c number option correct, speaker of the lok sabha aru chairman of the rajya sabha, ei dui gora ke log lagi speaker of the lok sabha aru rajya sabha chairman log lagi ad hoc committee gathan kore. Ei committee bure kisuma specific purpose or karone gathan kori dia hoy, kiba specific kisuma problem solve koribar karone, aru he problem tu hoi joar bisoy solve hoi joar bisoy ei committee khon dismiss kori দিয়া হয়। দেন ইন দ্য এবসেন্স অফ দ্য প্রেসিডেন্ট এন্ড ভাইস প্রেসিডেন্ট ইন আওয়ার কান্ট্রি, হু পারফর্মস দ্য ফাংশনস অফ দ্য প্রেসিডেন্ট? আর তেওঁলোকৰ এবসেন্সত চিফ জাস্টিস অফ ইন্ডিয়াই আমাৰ কি কৰে, কি কৰে প্রেসিডেন্ট আৰু ভাইস প্রেসিডেন্টৰ অনুপস্থিত তেওঁ প্রেসিডেন্টৰ কামখিনি চিফ জাস্টিস অফ ইন্ডিয়াই কৰিব পাৰে? Then to the salary of the chief justice and other judges of the supreme court can be reduced during, ketia reduce koribo pare, and that is during financial emergency, jodi rashtrot financial emergency hoy bittiyo jorurikalin obostha jari koribologi hoy titia chief justice aro baki judge bilakor supreme court judge bilakor salary reduce koribo para jay. Tarpor the subject on which both the center and the state governments can legislate are contained in the tukun, so central government or state government duita government jitu subjectot interfere koribo pare he tu kun khon listot ase ullekh kora ase, tini khon list ase amar, ar he tare apunar c number concurrent list, ei khonot central or state duita government interfere koribo pare, union listot only center e pare, state listot state e pare, state government e. Fundamental rights in our constitution are borrowed from, so fundamental rights jibur ase amar maulik adhikar bur kun khon sambidhanor kun khon rashtror sambidhanor pora lua hoise, and that is United States of America, USA pora lua hoise. Then which is considered as a bulwark of personal freedom, tar apunar correct answer hoise number b, habeas corpus. So habeas corpus is used to bring a prisoner or a detainee before the court to determine if the person's imprisonment or detention is lawful. The habeas corpus e apuna personal freedom to ki kore to nirdharito kore, like ei writ or underot ki koribo pare egoraki prisoner jak mane teok dokhi habyasto kara pisot teok mane teok jetia arrest kara hoy, arrest kara pisot teok court loi niya hoy habeas corpus writ onuhori, aru kiyo niya hoy এইটো প্ৰমাণ কৰিবলৈ যে তেওঁ যিহৰ কাৰণে প্ৰিজনত লোৱা হৈছে তা সেইটো তেওঁ যুগ মানে তেওঁ তাৰ কাৰণে দায়ী হয়নে নহয়, আইডাৰ হি ইজ টু বি ব্লেমড ফৰ ডেট পাৰপজ যিহৰ কাৰণে তেওঁক কি কৰা হৈছে ইমপ্ৰিজনমেণ্টত লোৱা হৈছে। অ'কে, দেন মিনিষ্ট্ৰী অফ ট্ৰাইবেল এফেয়াৰ্ছ যিটো আছে সেইটো কিমান চন এষ্টাব্লিছ হৈছিল, এণ্ড দেট ইজ নাম্বাৰ চি, দেট ইজ 2006 চনত। ইন কেছ অফ এনি ডেনাইল অফ দ্য ফাণ্ডামেণ্টেল ৰাইটছ অফ দ্য চিটিজেনছ অফ ইণ্ডিয়া কেন মুভ টু আ কোৰ্ট অফ ল আণ্ডাৰ, যদি কোনোবাই আপোনাৰ মৌলিক অধিকাৰ খৰ্ব কৰে আমাৰ চিটিজেনছ অফ ইণ্ডিয়াই কি কৰিব পাৰে, কোৰ্টলৈ মুভ কৰিব পাৰে, আৰু এইটো কিহৰ আণ্ডাৰত পাৰে তেওঁলোকে, ডেট ইজ নাম্বাৰ চি, কোনটো অধিকাৰ তেওঁলোকৰ আছে, ডেট ইজ ৰাইট টু কনষ্টিটিউচনেল ৰেমেডিজ, যিটো মৌলিক অধিকাৰ ছটা আছে তাৰে ভিতৰত এইটো এটা হয় ৰাইট টু কনষ্টিটিউচনেল ৰেমেডিজ। চ' যিকোনো আপোনাৰ ৰাইটছ যদি ফাণ্ডামেণ্টেল ৰাইটছ যদি কি হয় খৰ্ব হয় দেন আপোনাৰ ৰাইট টু কনষ্টিটিউচনেল ৰেমেডিজৰ আণ্ডাৰত আপুনি কি কৰিব পাৰে কোৰ্টলৈ মুভ কৰিব পাৰে। দেন চ'ৰ্চ অফ পলিটিকেল পাৱাৰ ইন ইণ্ডিয়া কোন কি হয়, পলিটিকেল চ'ৰ্চ অফ পলিটিকেল পাৱাৰ ইন ইণ্ডিয়া ইজ দ্য পিপল। অ'কে, চ' উই দ্য পিপল অফ ইণ্ডিয়া বুলি আমাৰ প্ৰিএম্বলতে লিখা আছে, চ' দ্য পিপল অফ ইণ্ডিয়াই কি হয় মেইন পলিটিকেল পাৱাৰ অফ ইণ্ডিয়া, আমি পিপলে যদি ভোট প্ৰদান কৰোঁ তেতিয়াহে কি হয় মিনিষ্টাৰবোৰ তেওঁলোকে নিজৰ পদবোৰ পায় আৰু আমি ইচ্ছা কৰিলে তেওঁলোক নমাই দিব পাৰোঁ।
দেন সিভিল ইকুয়ালিটি ইমপ্লাইজ, সিভিল ইকুয়ালিটি বুলিলে কি বুঝা যায়, এন্ড দ্যাট ইজ নম্বর বি ইকুয়ালিটি অফ অপরচুনিটি, অপরচুনিটিৰ যেতিয়া আপুনি ইকুয়ালিটি থাকে তেতিয়া হৈছে সিভিল ইকুয়ালিটি বুলি কোৱা হয়। হুইচ এমেণ্ডমেণ্ট এডেড টু দ্য এডেড দ্য টাৰ্ম চেকুলাৰ ইন দ্য প্ৰিয়েম্বল, প্ৰিয়েম্বলখনত আমাৰ সংবিধানত চেকুলাৰ ৱৰ্ডটো কিমান নম্বৰ এমেণ্ডমেণ্টৰ জৰিয়তে লোৱা হৈছে, এণ্ড দেট ইজ নম্বৰ বি 42nd 42 নম্বৰ এমেণ্ডমেণ্টৰ জৰিয়তে। আৰ্টিকল 110 অফ দ্য কনষ্টিটিউশ্যন ডিলছ উইথ, 110 নম্বৰ আৰ্টিকেলে কিহৰ সৈতে ডিল কৰে, এণ্ড দেট ইজ মানি বিলৰ সৈতে ডিল কৰে। দেন হুইচ আৰ্টিকেল ডিলছ উইথ দ্য ইম্পিচমেণ্ট অফ দ্য প্ৰেচিডেণ্ট, তো প্ৰেচিডেণ্টক তেওঁৰ পজিশ্যনৰ পৰা আঁতৰাব পৰা ব্যৱস্থাটো কিমান নম্বৰ আৰ্টিকেলত উল্লেখ আছে, দেট ইজ নম্বৰ চি 60 নম্বৰ আৰ্টিকেল, আৰ্টিকেল নম্বৰ 60 উল্লেখ আছে। আৰ্টিকেল 1 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিছক্ৰাইবছ, তো 1 নম্বৰ আৰ্টিকেলত কি লিখা আছে, ইণ্ডিয়াক এখন ইউনিয়ন অফ ষ্টেটছ হিচাপে কি কৰা আছে, ডিছক্ৰাইব কৰা আছে। দেন হু এপইণ্টেড এজ দ্য ভাইচ প্ৰেচিডেণ্ট অফ দ্য কনষ্টিটিউয়েণ্ট এছেম্বলি অফ ইণ্ডিয়া, কনষ্টিটিউয়েণ্ট এছেম্বলি অফ ইণ্ডিয়াৰ ভাইচ প্ৰেচিডেণ্ট হিচাপে কাক এপইণ্ট কৰা হৈছে, দেট ইজ নম্বৰ বি এইচ চি মুখাৰ্জী, অ'কে, কনষ্টিটিউয়েণ্ট এছেম্বলিৰ ভাইচ প্ৰেচিডেণ্ট আছিলে এইচ চি মুখাৰ্জী। দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ৱাজ এডপ্টেড বাই দ্য কনষ্টিটিউয়েণ্ট এছেম্বলি অন, চ' কনষ্টিটিউশ্যন আমাৰ যিখন সংবিধানখন কনষ্টিটিউয়েণ্ট এছেম্বলিয়ে কি কেতিয়া এডপ্ট কৰিছিলে, এণ্ড সেইখন আপোনাৰ 26 নৱেম্বৰ 1949 এডপ্ট কৰা হৈছিলে। দেন চেয়াৰমেন অফ দ্য ড্ৰাফটিং কমিটি অফ দ্য কনষ্টিটিউশ্যন কোন আছিল, এণ্ড দেট ইজ নম্বৰ বি বি আৰ আম্বেদকাৰ। From the constitution of which country the provision of federation with a strong center which was borrowed while framing the constitution, okay, strong center or under the federation or jitu concept hetu kar pra lua hoise, and that is number C Canada, Canada bidhanor pra lua hoise. Then which country has introduced direct democracy, direct democracy kun khan country introduce korise, China, India, Switzerland, correct answer Switzerland, the direct democracy ase like amar country ki na hoy direct democracy nai ami ইলেক্টেড ডেমক্ৰেচি আমি ফ'ল' কৰোঁ, কিন্তু ছুইজাৰলেণ্ড ডাইৰেক্ট ডেমক্ৰেচি আছে, তেওঁলোকৰ পিপল সিহঁতে কি কৰিব পাৰে, তেওঁলোকে কি নিজে ৰুলছ পলিচিছবোৰ বনাব পাৰে। কনষ্টিটিউয়েণ্ট এছেম্বলি অফ ইণ্ডিয়া ৱাজ ইমপ্লিমেণ্টেড আণ্ডাৰ, চ' কিহৰ আণ্ডাৰত কনষ্টিটিউয়েণ্ট এছেম্বলি ইমপ্লিমেণ্ট হৈছিল, এণ্ড দেট ইজ আণ্ডাৰ আপোনাৰ কনষ্টিটিউয়েণ্ট এছেম্বলি ইজ ইমপ্লিমেণ্ট নাম্বাৰ নাম্বাৰ এইটো নাম্বাৰ বি দ্য কেবিনেট মিছন প্লেন 1946, অ'কে, কেবিনেট মিছন প্লেন 1946ৰ আণ্ডাৰত কনষ্টিটিউয়েণ্ট এছেম্বলিখন আপোনাৰ কি হৈছিলে, কনষ্টিটিউয়েণ্ট এছেম্বলি অফ ইণ্ডিয়া ইমপ্লিমেণ্ট হৈছিলে আণ্ডাৰ কেবিনেট মিছন প্লেন। আৰু কেবিনেট মিছনৰ আপোনাৰ তিনিগৰাকী মিনিষ্টাৰ আছিলে, ছাৰ পেট্ৰিক লৰেঞ্চ আছিলে, ছাৰ ষ্টেফৰ্ড ক্ৰিপ্ছ আছিলে আৰু এলেকজেণ্ডাৰ আছিলে। তাৰপিছত দ্য চিষ্টেম অফ জুডিচিয়েল ৰিভিউ ইন দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ৱাজ এডপ্টেড বাই, এণ্ড এইটো হৈছে নাম্বাৰ চি ইউ এছ এ, ইউ এছ এ কি কৰিছে, জুডিচিয়েল ৰিভিউ কনষ্টিটিউশ্যন জুডিচিয়েল ৰিভিউ এডপ্ট কৰিছিলে। হুইচ এক্ট ফাৰ্ষ্ট পুট ফৰৱাৰ্ড ফেডাৰেল ষ্ট্ৰাকচাৰ ফৰ ইণ্ডিয়া, ফেডাৰেল ষ্ট্ৰাকচাৰ ফৰ ইণ্ডিয়াক কোনটো এক্টে পুট ফৰৱাৰ্ড কৰিছে, এণ্ড দেট ইজ এক্ট নম্বৰ এক্ট অফ 1935 1935চনৰ এক্টত আপোনাৰ আমাৰ কাণ্ট্ৰিখন ফেডাৰেল হ'ব লাগে যে, হা, যুক্তৰাষ্ট্ৰীয় এখন দেশ হ'ব লাগে যে, সেইটো কি কৰা হৈছে, পুট ফৰৱাৰ্ড কৰা হৈছিল 1935ৰ এক্টৰ আণ্ডাৰত, অ'কে। চ' ফ্ৰেণ্ডছ, এই 30টা প্ৰশ্ন আগবঢ়ালোঁ আজিৰ ক্লাছত, আগলৈ আমি আপোনালোকলৈ এনেকুৱা প্ৰশ্নবোৰ আগবঢ়াই গৈ থাকিম, আপোনালোকে জনাই দিব কেনেকুৱা পাইছে, যদি আপোনালোকে ভাল পোৱা নাই তেতিয়াহ'লে আমি নতুন বেলেগ প্ৰশ্ন কিছুমান এড কৰিব চেষ্টা কৰিম, কিন্তু নিশ্চয় এই প্ৰশ্নবোৰ বহুত বেছি ইম্পৰ্টেণ্ট হয়, অ'কে, দিজ আৰ দ্য ৰিপিটেড কুৱেশ্যন, চ' আপুনি আমি ইনক্লুড কৰিছোঁ, চ' আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, যদি ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু লগতে থকা ন'টিফিকেশ্যন বেলটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব। আৰু আমাৰ যিটো নতুন আমি এপ লঞ্চ কৰিছোঁ, ই ফৰ ইউ কুইজ এপ, এই ই ফৰ ইউ কুইজ এপটো আপোনালোকে প্লিজ ইনষ্টল কৰি ল'ব, প্লে ষ্ট'ৰত গৈ আপোনালোকে ই ফৰ ইউ কুইজ মাৰিলে পাই যাব, নতুবা আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাই যাব আমাৰ এপৰ লিংকটো, সেই তাৰ পৰাও ডাউনলোড কৰি ল'ব পাৰে। চ' থেংক ইউ এণ্ড হেভ এ নাইচ ডে'।